কৃষ্ণ হরি ভাগৱতৰ প্ৰথম স্কন্ধ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কৃত প্ৰথম অধ্যায় পদ মংগলাচৰণ ঋষিৰ প্ৰশ্ন আৰু ব্যাস নাৰদ সংবাদ ভাগৱতৰ ইয়া হ'ল প্ৰথম আৰম্ভণি। ও জয় জয় কৃষ্ণ কৃপাময় মহেশ্বৰ এ যাৰ আজ্ঞা শিৰে বহে ব্ৰহ্মা হৰি হৰ হে মৎস্য কুৰ্ম আদি অংশ অৱতাৰ ঈশ্বৰ কৃষ্ণ কৌতি কৌতি হে নমো নমো মধুমৰ ৰিপুম হৰি হে অন্ত যুতম মাতি হৈ যাক স্মৰি এই সমস্ত জগতে নিচা ৰক নাম হে নয় কৃষ্ণ কৰো সহস্ৰ প্ৰণাম হে প্ৰভু ভগৱন্ত ভক তৰ নৱনিধি হে হৰে কস্মৰণে আৰম ভৰ হওক সিদ্ধি হে পৰীক্ষিত মুখ কথা দ্বাদশ স্কন্ধৰ কৃষ্ণৰ চৰণে ভনে কৃষ্ণৰ কিংকৰ হে প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্তে হে কহিলা ৰাজা তত মুনিন্দ মহন্তে হে সংক্ষেপ কৰি আয়োধা ৰিয়া তাৰ সাৰ হে শংকৰে ৰচিলা কৃষ্ণ চৰিত পয়াৰ আঠাইশ সহস্ৰিষি বেদত প্ৰধান এ বিষ্ণুৰ নমিষ ক্ষেত্ৰ মহাপুণ্য স্থান হে ৰাম মধ্য কৰি সুত কপা তিলা সত্ৰ তথা এ শৌন কপ মুখ্যে শুনে ভাগৱত কথা অ শৌন কবদতি সুত শুনা নিষ্ঠবাণী অ পৰম পাতকি কালি পাইলেহে নজানি অ আৰম্ভিলো যজ্ঞ আমি সহস্ৰ বৎসৰ অ হোম ধ্ৰুমে ধ্ৰুম বৰ্ণ ভৈল কলে বৰ অ যিটো কৰ্ম কৰো আত নাহিকে বিশ্বাস অ আপোনাৰ আয়ু কৰিলো ব্যৰ্থে নাশ অ আমাৰ সম্পত্তি তুমি
চিন্তি কহিত হে করায়ুক প্রাণ কৃষ্ণ চরিত্রয় অমৃত অপরম ঈশ্বর কৃষ্ণ দেবনারায়ণ অ তানে মহাভক্তি তু শবন কীর্তন ও ইহা কি ন জানিয়া ন ধর্ম করি মরু এ কয়ু কৃষ্ণ কথা সুত সুখে যেন তরু। ভাগবত শাস্ত্রৰ আৰম্ভণি হৈছে মঙ্গলাচৰণ নামৰ শীৰ্ষৰ পদেৰে সৈতে। ভগৱন্ত কৃষ্ণৰ একান্ত কিংকৰ বুলি শংকৰে নিজকে কৈছে। কিংকৰ মানে হ'ল দাস। ভগৱন্ত কৃষ্ণৰ যি দাস হ'ব পাৰে সেইজনেহে ভগৱন্তৰ কৃষ্ণৰ কৰ্ম কৰিব পাৰে। আমি প্ৰত্যেকেই ভগৱন্ত কৃষ্ণৰ যদিও অংশ, যেতিয়ালৈকে তেওঁ পৰমাত্মা বুলি আমি তেওঁক নাজানিম, যেতিয়ালৈকে তেওঁ এই সমস্তখিনিৰ নিয়ন্তা বুলি আমি অনুভৱ নকৰিম, যেতিয়ালৈকে সেইজনে সবকে ধৰি আছে বুলি আমি বিশ্বাস কৰি ল'ব নোৱাৰিম, তেতিয়ালৈকে ভাগৱত ভগৱন্তৰ পৰম পবিত্ৰ কথা আমি শ্ৰৱণ কীৰ্তন কৰিবৰ যোগ্যই নহয়। সেইটো কাৰণে ভাগৱত শাস্ত্ৰভাগ প্ৰথম আৰম্ভ হৈছে মংগলাচৰণ, যে আমাৰ জীৱনত থকা দুখ যান্ত্ৰণা কষ্ট বিষাদ আদি যিমান অমংগল আছে এই অমংগলবিলাককো মংগলময় কৰিব পাৰে যদিহে আমি শ্ৰীহৰিৰ পৰম পবিত্ৰ চৰণ চিন্তা কৰিম। যিজনৰ আজ্ঞা বহমা হৰ আদি সংহাৰ কৰোঁতা আৰু সৃষ্টি কৰোঁতায়ো পালন কৰে সেইজনৰ পৰম পবিত্ৰ ঈশ্বৰক যদি আমি একমাত্ৰ জগতৰ ঈশ্বৰ বুলি ভাবি আমি যদি তেওঁৰে চৰণৰ সেৱক বুলি নিজে চিন্তা কৰি লওঁ তেতিয়াহ'লে পৰম পবিত্ৰ ভাগৱত কথা আমি শুনাৰ আৰু কীৰ্তন কৰাৰ আমি যোগ্য হ'ব পাৰিম। ভগৱন্ত প্ৰভুক হৃদয়ত দৰ্শন কৰি ভগৱন্ত প্ৰভুৰ চৰণৰ আশীৰ্বাদ ভিক্ষা কৰি যোগনায়ক শ্ৰীমন্ত শংকৰদেৱেও এই ভাগৱত শাস্ত্ৰ পয়াৰ চন্দত বা পদ চন্দত অনুবাদ কৰি আমাৰ মাজলৈ আগবঢ়াইছে। ভগৱন্ত কৃষ্ণৰ এই পৰম পবিত্ৰ কথাৰ মহত্ব ভাগৱতৰ প্ৰথম স্কন্ধৰ আৰম্ভণিতে দান কৰি দেখাইছে, যে শৌনক আদি যি ঋষি, শৌনক হ'ল ঋষিসকলৰ মাজত এজন শ্ৰেষ্ঠ ঋষি, আৰু এই শৌনক ঋষিয়ে ভাগৱত শ্ৰৱণ কৰিছে সুতমুনিৰ মুখৰ পৰা, সুতমুনিৰ পৰা। এতিয়া সুতক শৌনকে কৈছে যে সহস্ৰ বছৰ যজ্ঞকে কৰিলোঁ, যজ্ঞ কৰি আমাৰ গোটেই দেহৰ বৰণ ধূম্য বৰণৰ অৰ্থাৎ এলান্ধুকলীয়া ছাই বৰণৰ কৰি পেলালো, কিন্তু সেই সুত এতিয়াও মোৰ বিশ্বাস হোৱা নাই যে ভগৱান সন্তুষ্ট হৈছেনে নাই। যি কৰ্ম কৰি ঈশ্বৰ সন্তুষ্ট হৈছেনে নাই তাৰ বিশ্বাসেই আনিব নোৱাৰি তেনেকুৱা কৰ্মত আৰু মই লাগি নাথাকোঁ। গম পাইছোঁ তুমি বোলে পৰম পবিত্ৰ ভাগৱত কথা লাভ কৰি ভগৱন্তক তুমি সাক্ষাৎ তুমি দৰ্শন পোৱাৰ দৰে তুমি আনন্দিত হ'ব পাৰিছা, পোৱাৰ দৰে তুমি আনন্দিত হ'ব পাৰিছা। গতিকে আমাৰ জীৱনটো হ'ল এখন অৰণ্য স্বৰূপ, এই অৰণ্যখনৰ নাম হ'ল মায়াৰ অৰণ্য। মায়াৰ অৰণ্যত যেতিয়া আমাৰ জীৱনটো বসবাস কৰি থাকে তেতিয়া আমি ভাগৱত শুনিবৰ যোগ্য নহওঁ। মায়াৰ অৰণ্যৰ পৰা আমি মুক্ত হ'ব লাগিব ভক্তিৰ যোগেদি, ভাৱনাৰ যোগেদি, চিন্তনৰ যোগেদি। এই ভক্তি ভাৱনা আৰু চিন্তন এই বস্তুটো শুদ্ধ প্ৰক্ৰিয়ালৈ নিয়াৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটোকে ভাগৱতত কোৱা হৈছে নৈমিষা বুলি। নেমি মানে গতি, গম পাইছেনে? নেমি মানে গতি, আৰু ঈষা মানে য'ত এই গতিটো ৰৈ দিছে, আমাৰ জীৱনৰ মায়ামোহৰ গতিটো য'ত স্তব্ধ হৈ দিব পাৰে, আমাৰ জীৱনৰ বাহ্যিকমুখী গতিবিলাক য'ত আত্মামুখী হৈ দিব পাৰে। আচলতে নৈমিষা অৰণ্য যদিও এখন আছিলে, আমাৰ কাৰণে নৈমিষা অৰণ্য কোনখন হ'ব? আমাৰ কাৰণে নৈমিষা অৰণ্য হ'ব সেইখন যিখনত আমি নিজে উপবিষ্ট হ'লে আমাৰ জীৱনৰ সমস্ত মায়াময় মোহময় সমস্তবিলাক বিষয় বাসনাৰ বন্ধনৰ পৰা আমি নিজকে মুক্ত কৰি ল'ব পাৰিম। অৰ্থাৎ মায়াৰ গতি য'ত স্তব্ধ হ'ব
ভগবন্ত ঈশ্বর কৃষ্ণর সনাতন গতির যত প্রবাহ হব, এই প্রবাহী হল ভগবন্তর ভাগবত কথার যে গতি। ভাগবত কথা শ্রবণ করবলে পড়াটা হল মহাভাগ্য, ভাগবত কথা কীর্তন করবো জীবনের ডর সৌভাগ্য। সেইটার কারণে এই পরম পবিত্র কথা বৈকুণ্ঠপতির বৈকুণ্ঠত আসে, কৃপা করে সৃষ্টিকর্তাক দান করেছে সৃষ্টির আগত। সৃষ্টিকর্তায় সৃষ্টি করবর কারণে যেটা শক্তি লাগিব, এই সনাতন শক্তির আধারই হল শ্রীমদ ভাগবত। সমস্ত বস্তুর সৃষ্টির শক্তির আধার হল ভাগবত। সেইটো কারণে যে কথা ভাগবতত আছে সেই কথাহে সকলতে আছে। সেইটো কারণে শাস্ত্রভাগ মর্ত্যর শাস্ত্র বলে ঘোষণা করা হওয়া নাই, শাস্ত্রভাগক প্রতিপাদন করা হয়েছে বৈকুণ্ঠর শাস্ত্র বলে। বই মানে মায়া, কুণ্ঠ মানে নাই নাইকিয়া, যে ঠাইত মায়ার স্পর্শ নাই। জগতের ঈশ্বর বৈকুণ্ঠপতি যিজন সকলের মূল, কুণ্ঠ যত দ্বিধা নাই, যত শঙ্কা নাই, যত ভয় নাই, যত ভীতি নাই, যত কোনো মায়া আর মোহর এইবিলাকর বন্ধন নাই, সেই ঠাইখনক কোৱা হয় বৈকুণ্ঠ। ভগবন্ত কৃষ্ণর এক পরম পবিত্র নামও বৈকুণ্ঠ। ভগবন্ত কৃষ্ণ যত বাস করে সেই বাস করা ঠাইও বৈকুণ্ঠ। আর যে ঠাইত নির্গুণ নিরাকার রূপে বাস করে আছে সেই শাস্ত্র নামও শ্রীমদ ভাগবত শাস্ত্র, এই শাস্ত্র নামও বৈকুণ্ঠর শাস্ত্র। সেইটো কারণে দ্বাদশকণ্ড ভাগবত কেবল ভগবন্তর কেবল শাস্ত্রই নয়, দ্বাদশকণ্ড ভাগবত হল দ্বাদশটা ভগবন্তর বাংময় মূর্তিস্বরূপ, নির্গুণ তেওঁ দেহর অঙ্গ। প্রথম আর দ্বিতীয় স্কন্ধ দুটা হল ভাগবত ভগবন্তর বামপদ আর সুপদ, তৃতীয় আর চতুর্থ স্কন্ধ দুটা হল বাম উরু আর সু উরু, পঞ্চম স্কন্ধ হল নাভি পদ্ম, ষষ্ঠ স্কন্ধ হল বক্ষ, সপ্তম স্কন্ধ হল বাম হাত, অষ্টম স্কন্ধ হল ভাগবত ভগবন্তর কোহাত, নবম স্কন্ধ হল কণ্ঠ, দশম স্কন্ধ হল মুখ পদ্ম, একাদশ স্কন্ধ হল ললাট বা কপাল, আর দ্বাদশ স্কন্ধ হল শির। ভগবন্ত বৈকুণ্ঠপতির সমস্ত তত্ত্ব মর্ম আর অর্থ এই ভাগবত শাস্ত্র দ্বাদশটা স্কন্ধ নিজে প্রতিপাদন করার, ভাগবত শাস্ত্র শ্রবণ করবলে হলে পরিবেশটা পবিত্র আর শুদ্ধ হবে লাগে। এইটো কারণে এই ভাগবত শ্রবণ করবলে পরীক্ষিতক লই যাওয়া হয়েছে গঙ্গার পারলে। এই ভাগবত কথা শ্রবণ করবর কারণে সৌনক আদি সহস্র ঋষিক একেঠায় করা হয়েছে কত নৈম্যিক অরণ্য, যে শাস্ত্র বৈকুণ্ঠ স্থান, যে শাস্ত্র বৈকুণ্ঠপতির রূপক প্রতিপাদন করে সেই শাস্ত্র যতে ততে শ্রবণ কীর্তন করবা না যায়, যেহেতু ইয়ার আছে সনাতন শক্তি, ইয়ার আছে ঈশ্বরের ঈশ্বরত্ব আর পবিত্রতা, যে পবিত্রতায় সমস্ত পাপর আমার সকলকে মুক্ত করে দিব পারে। পাপ বিলাক হল শুকান বনের নিচিনা, ভাগবত হল এই শুকান বনের মত অগ্নিস্বরূপ। পাপরূপী শুকান বনক ভাগবত রূপী অগ্নিয়ে পুরিশিয়া ছাই করে দিব পারে। সেইটো কারণে এই কথা যত শ্রবণ কীর্তন হয় সেই ঠাই পবিত্র ঠাই বলে মান্যতা করা হয়, গণ্য করা হয়। এইটো কারণে সৌনক আদি ঋষিও এই ভাগবত কথা কীর্তন করে শুনাইছে নৈমিষা স্বরূপ অরণ্য, যে অরণ্যত মায়ার প্রভাব নাই, যে অরণ্যত জীবনের মায়ামোহর বন্ধনের প্রভাব নাই, যে অরণ্যত কেবল যজ্ঞস্বরূপ ঈশ্বরক যজ্ঞর যোগেদি উপাসনা করা হয়েছিল। জীবনের আটাইতকৈ শ্রেষ্ঠ যজ্ঞ হল ভাগবত কথা শ্রবণ আর কীর্তন। সেইটো কারণে নৈমিষা অরণ্যত করা যজ্ঞর যে যান্ত্রিকতা, এই যান্ত্রিক যজ্ঞক বাদ দি এবার চৈতন্য যজ্ঞ করেছে, যার নাম হল শ্রীমদ ভাগবত কথা শ্রবণ আর কীর্তন। সেইটো কারণে আঠাইশ সহস্র ঋষিয়ে শুনিয়ে এই ভাগবত কথা শুনিহে জীবনের সাধনাক সিদ্ধির পথলে মুক্ত করব পারিছিল। সেইটো কারণে কলির মানবরূপী জীববিলাকর আয়ু হল খন্তেকিয়া, খন্তেকীয়া আয়ুর ভিতরত এই মানবে কি যজ্ঞ করব, কি তপ করব, জীবনক যদি ভাগবতমুখী করে লয় হলে ভগবন্ত সাক্ষাৎ করার একটা সুন্দর ব্যবস্থা। সংক্ষেপে এই ভাগবত কথার শ্রবণ আর কীর্তন, এই ভাগবত কথা শ্রবণ করার পশত বা কীর্তন করার পশত আমি যে হরিক প্রত্যক্ষভাবে পাব পারো তার বিশ্বাস ভাগবতর প্রথম স্কন্ধতে আমাক দিয়াই দিছে। কেনেকে দিয়াই দিছে? ভাগবত হল ব্যাসর ভুলের সংশোধন, ভাগবত শাস্ত্র হল প্রণেতাস্বরূপ পরমেশ্বর বেদব্যাসর ভুলের সংশোধন। ভগবন্তর স্বরূপক বুঝাবর কারণে অষ্টদশদল মহাভারত নির্মাণ করিলে, যার নাম হল পঞ্চম বেদ। মহাভারতের অন্তর্গত দিব্য জ্ঞানময় গীতাও প্রণয়ন করিলে, যে গীতা কোনো বুঝি নাপায়।
ইমান জটিল বুঝেছে সোতৰ পুৰাণ প্ৰণয়ন কৰিলে সোতৰ পুৰাণ প্ৰণয়ন কৰিলে পুৰাণৰ বিবৃতিবিলাকৰ যোগেদি মানুহে নিজৰ জীৱনকেই যুদ্ধময় কণ্টকাকীৰ্ণ কৰিবলৈহে লৈ গ'ল বলি দিবলৈ কৈছিলে তোমাৰ লোভটো আৰু বলি দিলে ছাগলী বলি দিবলৈ কৈছিলে তোমাৰ এই মুখেৰে পেক পেক কৰি থকা এইটো ব্যৱস্থাটো বলি দিলে হাঁহ বলি দিবলৈ কৈছিলে তুমি পথালি হৈ পৰি নাথাকিবা আৰু বলি দিবলৈ ল'লে কোমোৰা বিৰাসে প্ৰতি কথা বুজাইছিলে এটা আৰু মানুহে কৰি দিলে এটা গম পাইছানে বেদ শৃংখলাবদ্ধ নাছিল বেদ আছিলে অপৌৰুষেয় অপৌৰুষৰ পৰম পুৰুষৰ শ্ৰীমুখৰ বাণী এই বাণীৰ পবিত্ৰতাক তেওঁ যিসকলে তপস্যা কৰিছিলে তপস্যা কৰি শ্ৰৱণ কৰাসকলে সেই বাণীৰ পবিত্ৰতাক হৃদয়ংগম কৰি বুজি পাব আৰু লোক সমাজৰ মাজত তাক প্ৰচাৰ কৰিব এই বুলি ভগৱানে ভাবি লৈছিলে বেদ হ'ল অপৌৰুষৰ বস্তু পৰম পুৰুষৰ শ্ৰীমুখৰ বাণী এই অপৌৰুষ বেদৰ মন্ত্ৰৰ অৰ্থ বুজি নাপায় বেদৰ মন্ত্ৰই যি কৰিছে তাৰ বিপৰীত কৰ্ম কৰিবলৈ ল'লে বেদে আহি বেদব্যাস ৰূপেৰে তেওঁ আহি বেদক বিভাজন কৰিলে ঋগ যুজু সাম আৰু অথব্য চাৰিভাগত ভাগ কৰিলে এই চাৰিভাগৰ মূল তত্বই হ'ল গুৰুদেৱ নাম আৰু ভকত গুৰুদেৱ নাম আৰু ভকত নিৰ্বাহ কৰা ক্ষেত্ৰখন নিৰ্গুণ আৰু নিৰাকাৰ সেইটো কাৰণে তাৰ পৰা নাম আলিলে নাৰায়ণ কিন্তু তাকে নুবুজি যাগ যজ্ঞ পূজা পাতল বলি বিধানেৰে সৈতে জীৱনটো কণ্টকাকীৰ্ণ আৰু ভক্তিৰ পৰা আঁতৰাই লৈ গুচি গ'ল বেদব্যাসৰ উদ্দেশ্য আছিলে ভক্তিৰ সংস্কাৰ দান কৰা সমস্ত মানৱক ভক্তিৰ সংস্কাৰৰ পৰা সমস্ত মানৱ যেতিয়া আঁতৰ হৈ গুচি গ'ল শুদ্ধ ভক্তিৰ পণ কি তাক কণ্ঠ কি তাক যেতিয়া বুজি নোপোৱা হ'ল তেতিয়া বেদব্যাসৰ চিত্ত অস্থিৰ হ'ল যিহেতু প্ৰণয়নত যদি কেনেবাকৈ ভুল থাকি যায় প্ৰণয়নৰ যোগেদি সেই ভুল জোকে জোকে থাকি যাব বেদব্যাসে নিজে চিন্তা কৰিলে যে চাৰি বেদক মই বিভাজন কৰিলোঁ সোতৰ পুৰাণ ৰচনা কৰিলোঁ অষ্ট দশদল মহাভাৰত মই নিৰ্মাণ কৰিলোঁ ইমানখিনি কৰাৰ পাছতো মানুহৰ হিংস স্বভাৱ হিংস হৈ আছে মানুহৰ সত্যশুদ্ধ জ্ঞানৰ এতিয়াও অভাৱেই হৈ আছে এতিয়াও জন্মই হৈ আছে দুৰ্যোধন দুঃশাসন কৰ্ণ আদি গতিকে এই ব্যৱস্থাবিলাকক কেনেকৈ নিৰ্মূল কৰিব পৰা যাব সেইটো কাৰণে ভাগৱতৰ প্ৰথম স্কন্ধ আৰম্ভ হৈছে ঋষিৰ প্ৰশ্ন ব্যাস নাৰদ সংবাদ আমি যেতিয়া বাৰ্তালাপ কৰোঁ আমাৰ বাৰ্তালাপবিলাকক কোৱা হয় আলাপ আমি যেতিয়া কথা পাতোঁ কথাবিলাকক কওঁ আমি কি বুলি আলাপ বুলি কথা বাৰ্তা বুলি এই কথা বাৰ্তা যদি বেছি সময় পাতি দিয়া যায় তেতিয়াহ'লে সি কি হ'ব আলাপৰ পৰা সি কেতিয়াবা পলাপ হৈ যায়গৈ গম পাইছেনে বাৰ্তালাপৰ পৰা সি কেতিয়াবা কিহৰ ৰূপ লৈগে কাজিয়াৰ ৰূপ লৈগে বাস্তৱত সেইটো হয় ভাগৱত শাস্ত্ৰই সেইটো কাৰণে প্ৰথম বাৰ্তালাপটো আনিছে কি বুলি ব্যাস নাৰদ সংবাদ বুলি পুৰাণ পুৰাণ সূৰ্য ব্যাস নাৰদ সংবাদ বুলি এইটো কাৰণে আনিছে যে ব্যাস হ'ল প্ৰণেতা ব্যৱস্থা নাৰদ হ'ল গুৰু ব্যৱস্থা ব্যাসৰ গুৰু কোন হৈছে সি ব্যাসৰ গুৰু হৈছে সি ভাগৱতত নাৰদ যেতিয়ালৈকে আমাৰ জীৱনৰ শিক্ষাবিলাক শিষ্য আৰু গুৰু পৰম্পৰাৰ যোগেদি আগ নাবাঢ়িব তেতিয়ালৈকে আমাৰ তেতিয়ালৈকে শিক্ষা শুদ্ধ নহ'ব শুদ্ধ গুৰুৰ যোগেদি আমি শুদ্ধ ভক্তিৰ জ্ঞান ল'ব লাগিব প্ৰণেতাস্বৰূপ পৰমেশ্বৰ যি বেদব্যাসে চাৰি বেদক বিভাজন কৰিছে সোতৰ পুৰাণ ৰচনা কৰিছে সেইজন বেদব্যাসক জ্ঞান দিবৰ কাৰণে ভক্তিৰ পন্থ আৰু মাৰ্গদৰ্শন কৰিবৰ কাৰণে এইবাৰ ব্ৰহ্মাৰ মানস পুত্ৰ নাৰদ আহি গ'ল নাৰদ যদি মানস পুত্ৰৰ লগত যদি বেদব্যাস ৰূপী প্ৰণেতাৰ যদিহে আলাপ হয় তাক কোৱা হয় সংবাদ সংবাদ হ'ল জীৱৰ পৰা শিৱলৈ যাত্ৰা সংবাদ হ'ল বন্ধনৰ পৰা মুখ্যলৈ যাত্ৰা সংবাদ হ'ল ভুলৰ পৰা শুদ্ধলৈ যাত্ৰা সেইটো কাৰণে যদি হৰ আৰু গৌৰীয়ে কথা পাতে তেতিয়াহ'লে তাক কোৱা হয় হৰ গৌৰী সংবাদ ভক্তিৰ শাস্ত্ৰ যদি বিদুৰ আৰু উদ্ধৱে কথা পাতে তেতিয়াহ'লে বিদুৰ উদ্ধৱ সংবাদ হ'ব যদি গোপী আৰু উদ্ধৱে কথা পাতে তেতিয়াহ'লে গোপী উদ্ধৱ সংবাদ হ'ব যি কথাৰ যোগেদি আমি মায়ামোহৰ বন্ধনৰ পৰা মুক্ত হৈ বন্ধনৰ শৃংখলক আমি খোল খুৱাই আত্মামুখী হৈ আমি পৰমাত্মাক সাক্ষাৎ কৰিব পাৰোঁ সেই ব্যৱস্থাক ভাগৱতৰ প্ৰথম স্কন্ধই দৰ্শন কৰাইছে আমাক ব্যাস নাৰদ সংবাদ ৰূপেৰে পৰমেশ্বৰ স্বৰূপ প্ৰণেতা বেদ ব্যাসৰ ভুলৰ সংশোধন নাৰদ ৰূপী গুৰুৰ এই ভুল সংশোধনৰ উপায় দান তাৰ যোগেদি ভাগৱত আৰম্ভ হৈছে
এটো কাৰণে ভাগৱত হল বৈকুণ্ঠৰ শাস্ত্ৰ কি যে ভাগৱতে একো কথাই ভুলকে দেখুওৱা নাই বেদব্যাসৰ সোতৰ পুৰাণত যদি ক'ৰবাত কুটি বিচুটি ৰৈ গৈছেও ভাগৱত হল পুৰাণ সূৰ্য এই পুৰাণ সূৰ্যৰূপী ভাগৱতত যি ভাগৱতৰ প্ৰণেতা বেদব্যাস নিজে প্ৰথমে শিষ্য হৈ লৈছে প্ৰণেতাজন প্ৰথম শিষ্য হৈ লৈছে কাৰ শিষ্য হৈ লৈছে ব্ৰহ্মাৰ মানৱ পুত্ৰ নাৰদৰ ওচৰত নাৰদে কাৰ পৰা লৈছিলে যিজন নাৰদে ভক্তি জ্ঞান লাভ কৰিছে তেওঁ জ্যেষ্ঠ ভাতৃ সনত কুমাৰৰ পৰা গম পাইছেনে সনত কুমাৰ হল জগতৰ ঈশ্বৰ কৃষ্ণৰ এক অৱতাৰ সনত কুমাৰ ৰূপেৰে তেওঁ অনন্ত নাগৰ পৰা ভাগৱত স্বৰূপ জ্ঞান লাভ কৰিছে চাৰিবেদ চৈধ্য শাস্ত্ৰ ওঠৰ পুৰাণৰ যি পৰমাৰ্থিক তত্ত্ব এই তত্ত্বক সনত কুমাৰে নিজৰ বাস্তৱ জীৱনত প্ৰয়োগ কৰিছিলে শাস্ত্ৰ জনা আৰু বুজা এইবিলাক জানি পেলাই পণ্ডিত হোৱাটো ডাঙৰ কথা নহয় শাস্ত্ৰ জানি আৰু বুজি তাক জীৱনত প্ৰয়োগ কৰাটো ডাঙৰ কথা শাস্ত্ৰ জানি আৰু বুজি সনত কুমাৰে সেই শাস্ত্ৰক জীৱনত প্ৰয়োগ কৰিছিলে সেইটো কাৰণে তেওঁলোক হ'ল চাৰি সিদ্ধ যি জীৱনক সিদ্ধিৰ পথত উন্মুক্ত কৰি ৰাখিব পাৰিছিল যি জীৱনত সিদ্ধিৰ পথৰ পৰা কোনোদিন বিচলিত হোৱা নাছিলে যি ঈশ্বৰৰ স্বৰূপক সদায় সাক্ষাৎ কৰিব পাৰিছিলে সেই সনত কুমাৰ ৰূপী ব্ৰহ্মাৰ প্ৰথম মানৱ পুত্ৰৰ পৰা প্ৰথম মানৱ পুত্ৰৰ পৰা দেৱৰেখী স্বৰূপ ব্ৰহ্মাৰ মানৱ পুত্ৰই এই দিব্য জ্ঞান লাভ কৰি বদৰিকা স্বৰূপ আশ্ৰমত বেদব্যাসৰ যেতিয়া মন উগুল থুগুল হৈছে উগুল থুগুল মনক শান্ত আৰু সুস্থ কৰিবৰ কাৰণে এই ভাগৱত শাস্ত্ৰ প্ৰণয়ন কৰিবৰ কাৰণে এটা উপদেশ দিব ভাগৱতৰ ভাগৱত প্ৰণয়নৰ উপদেশ ভাগৱতৰ আৰম্ভণি সেইটো কাৰণে জীৱনৰ সৎ কথা য'ত চিন্তা চৰ্চা কৰা হয় সেই ক্ষেত্ৰখনক নৈমিষা বুলি ক'ব পৰা যায় জীৱনৰ শুদ্ধ চিন্তন আৰু ভাৱনা য'ত বাস্তৱত পালন কৰি দিয়া হয় সেয়া জীৱনৰ শুদ্ধ আশ্ৰম সেই আশ্ৰমকো বদৰিকা আশ্ৰম বুলি ক'ব পৰা যায় নেদেখা ঠাইবিলাক নেদেখা আশ্ৰমবিলাক আমি মনেৰে বিচাৰি থাকিলে কি হ'ব আমাৰ জীৱনৰ মাজতে শুদ্ধ বিচাৰ আৰু বিশ্লেষণেৰে সেইবিলাকক আমি বাস্তৱভাৱে আমি বিচাৰ কৰি ল'ব লাগিব সেইটো কাৰণে ভাগৱতে আমাক শিকাইছে শুদ্ধ সংস্কাৰী এটা শুদ্ধ জীৱনবোধক যি জীৱনবোধৰ যোগেদি প্ৰণয়নত যিবিলাক ভুল চিত্ৰ থাকি গৈছিল সেই সমস্তবিলাকেই আমাৰ জীৱনৰ পৰা শুধৰণি হৈ গৈছিলে হে পৰম ঈশ্বৰ কৃষ্ণ দেৱ নাৰায়ণ ও তানে মহাভক্তি তু শ্ৰৱণ কীৰ্তন অ ইহাক নজানি আন কৰ্ম কৰি মৰু অ কয়ো কৃষ্ণ কথা সুত সুখে যেন তৰু সুতক এতিয়া কোনোকে কৈছে যে হে সুত ভগৱন্ত পৰম পবিত্ৰ কৃষ্ণৰ গুণদোষ আৰু তুমি লীলাৰ কথা কোৱা যি কথা শ্ৰৱণ কৰিলে সহস্ৰ বছৰ যজ্ঞ কৰাৰ যি কষ্ট এই কষ্টখিনিৰ পৰা আমি মুক্ত হৈ প্ৰত্যক্ষভাৱে আমি যিজন ঈশ্বৰক উপাসনা কৰিছিলোঁ যজ্ঞৰ যোগেদি সেইজন ঈশ্বৰক তেওঁ শ্ৰৱণ কীৰ্তন ভক্তিৰ যোগেদি আমি সহজে সাক্ষাৎ কৰিব পাৰোঁ এই হাতে সে আমাৰ অমি লীল মহাৰংগ হে তুমি হেন ভকতক ভাগ্য পাইলো সংগ এই ভাগৱত শাস্ত্ৰ আমাৰ জীৱনৰ সৎসংগ গীতা হ'ল আমাৰ জীৱনৰ এক সৰল তত্ত্ব এইটো কাৰণে কি বুলি ঘুষিছে শাস্ত্ৰৰ উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম নাম দেৱৰ উত্তম দৈৱকী নন্দন চৰণে কৰো প্ৰণাম শাস্ত্ৰৰ উত্তম গীতা গীতা কিয় গীতা আমাৰ জীৱন সংগীত গীতা যদিও জগতৰ শ্ৰীকৃষ্ণৰ শ্ৰীমুখৰ বাণী গীতা হ'ল আমাৰ জীৱন সংগীত গীতা আৰম্ভ হৈছে বিষাদ যুগেৰে বিষাদ অৰ্থই হ'ল কান্দোন গতিকে আমি প্ৰত্যেকেই ভূমিষ্ঠ হওঁতে চিৰবাসৰ কৰি কান্দুৱেই গীতা সমাপ্ত হৈছে মুখ্য যুগেৰে আৰু আমাৰো মৃত্যুৰ সময়ত মুখ্যই সাধনা গতিকে দুটা দৃষ্টিকোণৰ পৰা যদি আমি চাওঁ গতিকে গীতা হ'ল আমাৰ জীৱন গীতা কেৱল ধৰ্মগ্ৰন্থই নহয়
গীতার বাস্তব দিকত ঈশ্বরত্বক আমি বিচার করি এক ঈশ্বরক আমি আশ্রয় লওয়ার যে ব্যবস্থা এই ব্যবস্থাক আমার গীতা শাস্ত্রে দান করেছে সেইটার কারণে কৈছে যে শাস্ত্র উত্তম গীতা গীতারূপী জ্ঞান ভক্তি আর বৈরাগ্য তুমি প্রথমতে আশ্রিত হওয়া গীতারূপী জ্ঞান ভক্তি আর বৈরাগ্যর তত্ত্বত যদি তুমি প্রথমতে আশ্রিত হওয়া তাহলে তোমার জীবনে সৎসং পাব সৎসং প্রথম কি হব সৎসং হব প্রথম কৃষ্ণর চরণ কৃষ্ণর চরণত যদি আমি আশ্রয় লো তাহলে আমি ভকতর লগ পাম ভকত হল ভগবানের অভিন্ন রূপ ভকতর লগত যদি মাজত যদি আমি ভাগবত কথা শ্রবণ কীর্তন করার সুবিধা পাও তাহলে আমার ভক্তির জ্ঞান বাড়ি জীবনের দুষ্কার্য আর দুঃসঙ্গবিল আমার মাজর পর আঁতর হয়ে গুছি যাব সেইটার কারণে গীতারূপী ঈশ্বরের পরম পবিত্র তত্ত্বত আমি আশ্রিত হয়ে এক শরণ লই ভাগত রূপী ভক্তির সৎসঙ্গক আমি হৃদয়ের সত্যি বরণ করব লাগবে সেইটার কারণেই কৈছে যে তোমার নিচিনা সুতক কৈছে সৌনকে যে হে সুত তোমার নিচিনা এজন সৎসঙ্গর যে মানে লগ পাইছো ভগবন্তর মূল প্রতি এইটি হল আটাইতকে ডাঙর কৃপা ভাগবত শাস্ত্রে বাস্তব দিকক দেখাইছে আমার জীবনের দুঃখ আর যন্ত্রণা তেতিয়ালৈকে থাকিব যেতিয়ালৈকে আমার সঙ্গবিল আমার শত্রু হব আমার সঙ্গ বলে কলে আমি অকল নিজের সঙ্গটকে লগৰ বন্ধু বান্ধববিলাক বলে কলে নহব আমার নিজের লগতো আমার লগত বহুত শত্রু আছে আমার নিজের লগতো বহুত শত্রু আছে মোহ মায়ার আগত দম্ভ দেব দেশ আদি ভাব এইবিলাক আমার শত্রু লোভ মোহ কাম কোট দম্ভ দৃশ্য অহংকার ঘৃণা তৃষ্ণা ভয় এইবিলাক আমার লগত বসবাস করা শত্রু এই শত্রুবিলাক আমার মাজের পর যদি আমি আকর করে দিব পারো তাহলে আমি আত্মতত্ত্বর গড়াকী হব পারি আত্মতত্ত্বর যদি আমি গড়াকী হও তাহলে আমার মনের মাজতে আমার সৎসঙ্গর আগমন হব প্রথম নিজে সৎ হব লাগবে নিজে সৎ নহৈ বাহিরত সৎসং বিচারি থাকিলে তেনেকা সৎসঙ্গে কেতিয়াও আমাক উদ্ধার করিব নোৱাৰে সেইটো কাৰণে প্রথম সৌনক নিজে সৎ হৈ লৈছে সৌনকে প্রথমে নিজে আত্মবিশ্বাস আর আত্মপ্রত্যয় জাগ্রত করে লৈছে যে সহস্র বছর মই যজ্ঞ করলে যজ্ঞর যোগেদি মই ঈশ্বরক লগ নাপালো মোৰ দাড়ি আর চুলি সব ধোঁয়া বরণের হয়ে গুছি গল গতি হে সুত যিটো কর্ম করে মই ইমান কষ্ট করে মই একো নাপালো মোৰ এটা বিশ্বাস জাগিছে পরম পবিত্র কৃষ্ণ কথার যদি মই অমৃত পান করবলে পাও মোর জীবন ধন্য হব আর তুমি সুত শুকর পর তুমি ভাগবত কীর্তন করার সম্পূর্ণ জ্ঞান লাভ করিলা গতি তোমার মুখেরে মই এতিয়া ভাগবত কথা পান করি মই মোর জীবনের যিমানখিনি অপূর্ণতা আছে ঈশ্বর প্রাপ্তির সেই অপূর্ণতাখিন মই আজি ভগবন্ত কৃষ্ণ পূর্ণানন্দ হরিত বিলীন হয়ে মই পূর্ণর ফালে লৈ যাম পুণ্যমদাহ পুণ্যমিদম পুণ্যাত পুণ্যম উদস্যতে পুণ্যস্য পূর্ণম এব অবশিষ্যতে জগতের ঈশ্বর কৃষ্ণই হল কেবল পুণ্য তেও আদিতেও পুণ্য বর্তমানতেও পুণ্য আর অবশেষত তেওঁই সম্পূর্ণ থাকিব বাকি সব মায়া সেইটার কারণে কৃষ্ণ কথার অমৃত যদি আমি পান করব পারো তেতিয়াহলে আমি ঈশ্বরক সাক্ষাৎ পাব পাৰিম এই কথাখিনিকে ভাগবতৰ প্ৰথম স্কন্ধৰ আৰম্ভণিত আমাক জনালে যে আমি প্ৰথম সৎসং ল'ব লাগিব সৎসং হ'বলৈ নিজে প্ৰথমতে সৎ হৈ ল'ব লাগিব সৎসাত্বিক গুণৰ অনুশীলন কৰিব লাগিব ভাগৱত শাস্ত্ৰই মানুহক দেৱতাৰ তুল্য কৰি দিব বিচাৰিছে যাৰ লগত দৈৱিক গুণ প্ৰতিষ্ঠিত হৈ থাকে সেইজনে দেৱতা দেৱতা বুলি ইন্দ্ৰক কোৱা হয় কিয় কোৱা হয় ইন্দ্ৰৰ লগত ইন্দ্ৰত্ব আছে হয়নে নহয় সৰস্বতীক কিয় বাক দেৱী বুলি কোৱা হয় তেওঁৰ লগত বাক শক্তি আছে লক্ষ্মীক কিয় সম্পত্তিৰ দেৱী বুলি কোৱা হয় লক্ষ্মীৰ লগত ঐশ্বৰ্যতা আছে ভগৱান কৃষ্ণক কিয় সকলোৰে গৰাকী বুলি কোৱা হয় জগতৰ ঈশ্বৰ কৃষ্ণ হল সকলোৰে নিয়ন্ত্ৰক তেওঁ হল মূল তেওঁ মূলৰূপী সমস্ত আধাৰ এই সংসাৰ হল তেওঁ ৰচনা কৰা মায়াবৃক্ষ এই মায়াবৃক্ষৰ তিনিটা ডাল ৰাজসিক তামসিক আৰু সাত্বিক এই তিনিটা ডালৰ নিয়ন্ত্ৰক ব্ৰহ্মা বিষ্ণু আৰু মহেশ তেওঁ নিয়ন্ত্ৰক এই সমস্তখিনি কথাই ভাগৱতে আমাক প্ৰতিপাদন কৰিব বিচাৰিছে যে তুমি জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ তত্ত্ব কথা শ্ৰৱণ কীৰ্তন কৰি জীৱনটোক তুমি স্মৰণ কৰা তে হুকে হুতে হুতক সৌনকে সেই কথাখিনি কি কৈছে হে জ্যোতি স্বৰ্গ সুখিত মুখ্য সুখমূল এ ভকতৰ সংগৰ অল্প কোনোহি তুল ভাগৱতে প্ৰথম ভগৱানৰ মহিমা দৰ্শন কৰাইছে
ভগবানৰ লগত সমানে মহিমা দৰ্শন কৰাইছে ভকতৰ যে শৌনক স্বৰূপ ঋষিয়ে বুজি পাই গ'ল যে মই সহস্ৰ ঋষিৰ লগত যজ্ঞ কৰি মই যিটো বস্তু পোৱা নাছিলোঁ মই কেইজনমান ভকতৰ লগত যদি ভগৱানৰ কথা শ্ৰৱণ কৰি দিওঁ মই গোটেইখিনি অপূৰ্ণতা ইয়াক মই পাব পাৰিম সেইটো কাৰণে ভকত ৰূপী সাধুৰ সংকট বৰ দুৰ্লভ সেইটো যুগতো নাছিলে ভকত বেছি আৰু এইটো যুগতো ভকত বেছি নাই ভগৱন্তই ভাল বস্তুবিলাকৰ ৰচনা কমকৈ কৰে ভাল বস্তুৰ ৰচনা কিয় কমকৈ কৰে ভাল বস্তুবিলাক হীৰাৰ নিচিনা যদি ভাল বস্তু বেছি হৈ যাবলৈ হয় হীৰা যেনেকৈ বেছি হ'লে দাম নাইকিয়া হ'ব ঠিক সেইদৰে ভক্তিৰ সাধক যদি ভগৱান স্বৰূপ ভকত যদি কেনেবাকৈ বেছি হৈ যাবলৈ হয় গোটেই জগতখন মায়া আৰু মোহৰ বন্ধনৰ পৰা মুক্ত হৈ জগতৰ ঈশ্বৰৰ তিনিগুণাত্মক মায়াটোকে এই পৃথিৱীৰ পৰা নাইকিয়া কৰি পেলাব সেইটো কাৰণে তেতা যুগত ৰামচন্দ্ৰপূৰ্বে ভকত ৰচনা কৰিছিলে মাত্ৰ তিনিজন এজন বান্দৰ এজন ভালুক আৰু এজন ৰাক্ষস দাপৰ যুগত জগতৰ ঈশ্বৰ কৃষ্ণই ভকত ৰচনা কৰিছিলে মাত্ৰ তিনিজন এজন বিদুৰ এজন উদ্ধৱ আৰু অন্যজন মৈত্ৰেয় তেতা আৰু দাপৰ দুটা যুগত ভগৱানে মাত্ৰ ছজন ভকতহে ৰচনা কৰিছিল কম পাইছেনে বাৰু এই মুখ্য ছজন ভকতৰ পৰাহে যুগে যুগে ভক্তিৰ জ্ঞান প্ৰবাহিত হৈছে বাকী বৈষ্ণৱসকলৰ সেইটো কাৰণে এই কলিৰ যুগত যদি কেনেবাকৈ ভকতৰ সান্নিধ্য পোৱা যায় কলিৰ যুগত ভকতৰ সান্নিধ্য ভগৱানৰ সান্নিধ্যৰ দৰে আনন্দদায়ক ভাগৱত শাস্ত্ৰই আমাক সেই কথাটো আমাক এতিয়া বুজাইছে ইৰাম এই আকাশে সঞ্চৰে ৰবি ৰথ যেন বায়ু এই সূৰ্যৰ লগতে জগতৰ হৰয়ায়ু এই একখন মাত্ৰ যিটো শুনৈ কৃষ্ণ কথা ও তাৰ বিনয়ানৰ জীৱন যায় বৃথা ও কৃষ্ণতে অৰ্পিয়াই আমি কৰো কৰ্ম যত হে তাত ও নানা বিঘিনি আছে জানিলো মনত হে এতেকে পিয়ায়ু কৃষ্ণ চৰিত্ৰ অমৃত ও শ্ৰৱণ মাত্ৰকে যেন হওঁ কীৰ্ত কীৰ্ত হে জাগ যুগ যজ্ঞ কৰি দুখ পাইলো মাত্ৰ হে এবে কহি উক মহা ভাগৱত শাস্ত্ৰ শৌনকৰ প্ৰাৰ্থনা সুতৰ ওচৰত পৰীক্ষিতৰ স্তুতি তেওঁ গুৰু শুক মুনিৰ ওচৰত পৰীক্ষিতে কি পালে পৰীক্ষিতে জীৱনৰ এটা অবাঞ্ছিত বস্তু পাল পাণ্ডৱৰ নাতিৰ মহিমা আৰু বৈশিষ্ট্যই বেলেগ মানে কাৰ্তবিদ্যাজনৰ পিতৃক যেতিয়া অভিসম্পাত দিছিলে অত্ৰিমুনিয়ে ব্ৰাহ্মণক দুৰ্ব্যৱহাৰ কৰাৰ কাৰণে কৈছিলে যে তই যি ব্ৰাহ্মণক তই দুৰ্ব্যৱহাৰ কৰিছ সেই ব্ৰাহ্মণক দেখি তোৰ মৃত্যু হ'ব কাৰ্তবিদ্যাজনৰ পিতৃয়ে সপোনত কেৱল ব্ৰাহ্মণে তেওঁক বধ কৰিবলৈ অহাৰে কৰে গম পাইছেনে আৰু তেতিয়া কাৰ্তবিদ্যাজনে কি কৰিলে অত্ৰিমুনিৰ ওচৰলৈ গ'ল যে সেই অত্ৰি মোৰ পিতৃ শুব নোৱাৰে কেৱল সপোনত ব্ৰাহ্মণ দেখে ব্ৰাহ্মণ এটা ওপৰত কৰিবলৈ যায় গতিকে এই মহাপাপস্বৰূপ অভিসম্পাত তেওঁক কিয় দান কৰা হ'ল আজি এই অভিসম্পাত যি দিছিলে মই তাকে আজি বধ কৰিম এইবুলি যেতিয়া তেওঁ ক'লে ক'লত তেতিয়া অনসূয়া আহি গ'ল অনসূয়াই তেওঁক সেৱা কৰি ক'লে প্ৰথমতে মূৰ্তি বধ কৰা তাৰপাছত মোৰ স্বামী অতিক বধ কৰিলা হা ব্ৰাহ্মণৰ ক্ষমাভাৱ ব্ৰাহ্মণৰ দয়াভাৱ ব্ৰাহ্মণৰ সমৰ্পণ ভাৱ যদি এওঁৰ ওচৰত মোৰ মৃত্যু দুটেই আহিছে এওঁৰ ওচৰত মৰিলেতো মোৰ জীৱনটো ভালেই হ'ব মুখ্য সাধন হ'ব অনসূয়াই যেতিয়া আহি তেনেকৈ ক'লে যে প্ৰথমতে মোক বধ কৰি লোৱা কাৰণ স্বামী যদি মৃত্যু হয় মইতো বিধৱা হ'ম মই বৈধব্য হৈ থাকিবলৈ ইচ্ছা নকৰোঁ তেতিয়া তেওঁ হাতৰ অস্ত্ৰ পঢ়ি পৰিলে
যে ইমান ক্ষমাশীল আৰু ইমান দয়াশীল, মই অস্ত্ৰলৈ মাৰিবলৈ উদ্যত হওঁতে মোৰ ওচৰত শিৰ পাতি দিছে, এনেকুৱা ব্ৰাহ্মণক যদি দুৰ্ব্যৱহাৰ কৰিছিলে তেতিয়াহ'লে অভিসম পাতি পাব লাগিব। গম পাইছেনে বাৰু? ভাগৱতৰ তত্ত্ব আৰু ভক্তি তত্ত্ব শ্ৰেষ্ঠ গুণৰ ভিতৰত হ'ল ক্ষমা। যাৰ লগত ক্ষমা আছে তাৰ লগত ঈশ্বৰ আছে, সেই কথাকে আমাক দৰ্শন কৰাইছে ভাগৱতে। যে আমি যদিও ভগৱন্তক কৃষ্ণক অৰ্পণ কৰি আমিও যদি কৰ্ম কৰোঁ, এই কৰ্মবিলাকতো কিছুমান ভুল থাকি যাব পাৰে, কিছুমান মায়া থাকি যাব পাৰে। সেইটো কাৰণে শৌনকস্বৰূপ ঋষিয়ে সুতক কৈছে যে হে সুত, তুমি ভগৱন্ত কৃষ্ণ কথাৰ অমৃত মোক পান কৰোৱা। যি অমৃতৰ পৰা আমি যোগে যোগে বঞ্চিত হৈ আছিলোঁ, সেই অমৃত পান কৰাই তুমি আমাক উদ্ধাৰ কৰা। কি হয়, কৃষ্ণ কথা যদি শ্ৰৱণ হৈ যায়, কৃষ্ণৰ কথাৰ মহিমাটো ভাগৱতত বিশেষকৈ প্ৰতিপাদন কৰিছে। কৃষ্ণ যদিও দুটা অক্ষৰযুক্ত শব্দ, এই শব্দৰ শক্তিটো ভগৱান কৃষ্ণই অৰ্জুনক কৈছিলে যে এই শব্দৰ শক্তি মই তোমাক কৈ শেষ কৰিব নোৱাৰিম। যদিও বা হওঁ এন হওঁ কৌটি অৱতাৰ, তথাপি নোৱাৰো কৃষ্ণ নাম মহিমা। কৃষ্ণ নামটোৰ মহিমা মই দাপৰ যুগত অৱতাৰ লোৱা এই কৃষ্ণ যদি কোটিবাৰো অৱতাৰ লওঁ, মই তোমাক কৈ শেষ কৰিব নোৱাৰিম অৰ্জুন। ভগৱন্ত কৃষ্ণৰ নামৰ লগত ইমান তত্ত্ব আৰু শক্তি ভগৱন্ত কৃষ্ণ অৰ্পণ কৰি থৈছে। সেইটো কাৰণে যুগে যুগে যজ্ঞ সাধনা কৰি যজ্ঞ পুৰুষক পাব বিচৰা যজ্ঞৰ সাধক ঋষিয়েও সময় অহাৰ লগে লগে সুতৰ মুখৰ পৰা ভাগৱত কথা শ্ৰৱণ কৰিবলৈ ল'লে, পান কৰিবলৈ ল'লে। এনেও কলিৰ মানৱ হ'ল অল্প আয়ুস, কলিৰ মানৱৰ আয়ুস বেছিদিনীয়া নহয়। বেছিদিনীয়া আয়ুস নোহোৱাৰ কাৰণেও আমাৰ ভক্তিৰ পন্থটোক আমি বেছি ক্ৰিটিকেল বা জটিল কৰি লোৱাটো উচিত নহয়। সেই ভক্তিহে আমি কৰিব লাগে যি ভক্তিয়ে সময় সাপেক্ষ হৈ আমাক উদ্ধাৰ কৰি দিব পাৰে। বুজিছেনে? সত্য যুগত আছিলে তপস্যা, সত্য যুগত হ'ল তপস্যা, কাৰণ সত্য যুগত মানৱৰ আয়ুস বেছি আছিলে। ত্ৰেতা যুগত আছিলে যজ্ঞ, হয়নে? ত্ৰেতা যুগতো মানুহৰ আয়ুস বহুত আছিলে। দাপৰ যুগত আহিল পূজা, দাপৰ যুগত আকৌ পূজা কি, তাকো বুজালে কৃষ্ণই কৰিহে, যে পূজা যদি কৰিছে তেতিয়াহ'লে গোবৰ্ধনক কৰা, ইন্দ্ৰক পূজা কৰি একো লাভ নহ'ব, গোবৰ্ধন পূজা। গু শব্দে বেদ, গু শব্দে উপনিষদ, গু শব্দে ধেনু, গু শব্দে গাই, গু শব্দে গুৰু, গু শব্দে গোবিন্দ, গু শব্দে গুগুল, গু শব্দে গোবিন্দ কৃষ্ণৰ ভাগৱত স্বৰূপ তত্ত্ব। এই তত্ত্বক যি পূজা কৰে, জ্ঞান ভক্তি আৰু বৈৰাগ্য এইবিলাক বৰ্ধন কৰি যি দিব পাৰে, যি আত্মাৰ শক্তিক পৰমাত্মাৰ ওচৰলৈ সনাতন ৰূপত লৈ যাব পাৰে, তেনে পূজা, তেনে পূজা যি কৰিবলৈ শিকায় সেয়া হ'ল কৃষ্ণ। সেইটো কাৰণে পিতৃ নন্দ আৰু গোকুলবাসীক কৈছে যে একো লাভ নাই ইন্দ্ৰক পূজা কৰি, ইন্দ্ৰই তোমালোকক একো জল দিয়া নাই, ইন্দ্ৰই তোমালোকক একো আশীৰ্বাদ দিব নোৱাৰে, যদি তোমালোকে কিবা পাব বিচাৰিছা তেতিয়াহ'লে গোবৰ্ধনক পূজা কৰা। বুজিছানে? গোবৰ্ধন মানে হ'ল আমাৰ জীৱনৰ ভক্তিৰ সংস্কাৰ। ভক্তিৰ সংস্কাৰ হ'লে আমি প্ৰকৃতিখনত ভগৱানক দেখা পাম। সেইটো কাৰণে গোবৰ্ধন হ'ল পৰ্বতস্বৰূপ, এই প্ৰকৃতিখন পৰ্বত আৰু পাহাৰেৰে সৈতে নিৰ্মিত হৈছে। প্ৰকৃতিৰ লগত প্ৰেম, প্ৰকৃতিৰ লগত একাত্মবোধ, প্ৰকৃতিৰ মাজত ঈশ্বৰক সাক্ষাৎ কৰাৰ ব্যৱস্থাটোৱে আমাক আত্মদৰ্শী কৰিব। আত্মদৰ্শী হ'লে আমি পৰমাত্মাক দৰ্শন পাম। সেইটো কাৰণে ভক্তিৰ ব্যৱস্থাটো বিজ্ঞানসন্মত, যুক্তিসংগত। ভাগৱত ভক্তিৰ ব্যৱস্থাটো কেৱল অলৌকিক নহয়, ভাগৱত ভক্তিৰ ব্যৱস্থাটোত আমাৰ জীৱনৰ সম্পূৰ্ণ যুক্তিযুক্তাখিনি গোটেইখিনি তাৰ লগত সংযুক্ত হৈ আছে। হে জাগ যুগ যজ্ঞ কৰি দুখ পালো মাত্ৰ, হে আবে কহি উক মহা ভাগৱত শাস্ত্ৰ। এতিয়া ভাগৱত শাস্ত্ৰ ক'বলৈ সুতমুনিক ক'লে, হে ৰাম কৃষ্ণ কথা ইটো অমি তত কৰি চাদ, হে শুনো সুত শুক পৰি
হিতৰ সংবাদ তে কুত এতিয়া মই শুনিব বিচাৰিছো সুখ আৰু পৰীক্ষিতৰ সংবাদ তে আপুনি জানিব লাগিব সুখ মানে কি পৰীক্ষিত মানে কি ভাগৱতলে অনা বস্তুবিলাক প্ৰতিকৰ্ষক তত্ত্ব অৰ্থত মূলভূত ঈশ্বৰৰ গুহাৰ্থটো বুজিবৰ কাৰণে বস্তুবিলাকক অনা হৈছে এটা এটা চিম্বল কৰি প্ৰতীক কৰি পৰীক্ষিত মানে কি সুত মানে কি সুখ মানে কি সুখ মানে হ'ল আত্মতত্ত্ব যিজন ভাগৱত বক্তা যিজনে ভাগৱত কথা কীৰ্তন কৰি পৰীক্ষিতক শুনাইছে পৰীক্ষিতৰ গুৰুজনৰ নাম হ'ল সুখ তেওঁৰ মহিমা আশ্চৰ্যজনক সত্যত জন্ম তেতাত শৰণ তাপৰত সুকে পঢ়িছে ভাগৱত শাস্ত্ৰ আৰু কলিৰ সন্ধ্যাত তেওঁ কৰিছে কীৰ্তন সত্য তেতা দাপৰ কলি চাৰিটা যুগৰ সাক্ষী কোন সুখ তেওঁ সুখ কোন তেতিয়াহ'লে সুখ জীৱাত্মা নহয় সুখ পৰমাত্মাৰ স্বৰূপ কাৰ নন্দন ব্যাস নন্দন ব্যাস হ'ল এক প্ৰণয়ন ব্যৱস্থা ব্যাস হ'ল শাস্ত্ৰৰ এক তত্ত্বক মৰ্যলৈ নমাই অনাৰ দিব্য ব্যৱস্থা এইটো কাৰণে ব্যাসৰ সংজ্ঞাটো গাণিতিক নহয় জ্যামিতিক ব্যাসৰ সংজ্ঞাটো যদিও ভাগৱতলৈ প্ৰণেতা স্বৰূপে অনা হৈছে ব্যাসৰ সংজ্ঞাটো গাণিতিক নহয় জ্যামিতিক কাৰ সন্তান ব্যাস হ'ল সত্যৱতীৰ সন্তান সত্যৱতীৰ লগতে সত্য তত্ত্বটো জড়িত এনেকুৱা এটা চিষ্টেমত ব্যাস সৃষ্টি হৈছে যে যিটো সঁচাকৈ অলৌকিক জন্মতে কেঁচুৱাবিলাক কি গোন্ধায় দুৰ্গন্ধময় হয় কেঁচা মাছ গোন্ধায় হয়নে নহয় মায়া আৰু মোহৰ বন্ধনৰে সৈতে আমাৰ জীৱন কেঁচা মাছময় দুৰ্গন্ধময় অজ্ঞান আৰু অবিদ্যাৰ দুৰ্গন্ধক কোৱা হয় মৎস্যগন্ধা এই মৎস্যগন্ধাৰূপী অজ্ঞান আৰু অবিদ্যাই যদি পৰশ পায় বা স্পৰ্শ পায় জ্ঞান বিদ্যা আৰু পোহৰৰ তাক কোৱা হয় পৰাশৰ পৰাশৰ ৰূপী গুৰুৰ যেতিয়া স্পৰ্শ পাই গ'ল মৎস্যগন্ধাৰ কেঁচা মাছ গুণ দূৰ হৈ গুচি গ'ল কি হৈ গ'ল পদ্মগন্ধা হৈ গ'ল পদ্ম মানে হ'ল নিস্পৃহ ভক্তি জীৱনৰ মায়া আৰু মোহৰ বন্ধনবিলাকে আমাক কেৱল কেঁচা মাছ দুৰ্গন্ধ দিব গুৰুৰ যদি আমি স্পৰ্শ পাওঁ গুৰুৰ স্পৰ্শ হ'ল পৰাশ এই পৰাশ ৰূপী গুৰুৰ স্পৰ্শই আমাৰ জীৱনক ভক্তিৰ সংস্কাৰ দিব ভক্তিৰ সংস্কাৰে আমাৰ জীৱনৰ পৰা ভক্তিৰ সুগন্ধি প্ৰবাহিত কৰিব এই ভক্তিৰ সুগন্ধিক কোৱা হয় পদ্মগন্ধা ভক্তিৰ সুগন্ধিয়ে সদায় পৰম ঈশ্বৰক সাক্ষাৎ কৰে পৰম ঈশ্বৰক সাক্ষাৎ কৰাৰ ব্যৱস্থাটোক কোৱা হ'ল সত্যৱতী এগৰাকী নাৰী তিনিটা ৰূপ তিনিটা তত্ত্ব ভাগৱত শাস্ত্ৰৰ প্ৰণেতা স্বৰূপ পৰমেশ্বৰ কাৰ সন্তান মৎস্যগন্ধাৰ সন্তান নহয় সন্তান তেওঁ পদ্মগন্ধাৰ তেওঁ ডাইৰেক্ট প্ৰত্যক্ষ সন্তান কাৰ সত্যৱতী যি কেৱল সত্যৰ ওপৰত প্ৰতিষ্ঠিত যি পৰম সত্যৰ ওচৰত আশ্ৰিত এই সত্যৱতী স্বৰূপ পৰম সত্যত আশ্ৰিত প্ৰণেতাৰূপী পৰমেশ্বৰৰ গভীৰ তত্ত্বৰ নাম হ'ল কি কৃষ্ণ দ্বৈপায়ন বেদব্যাসৰ নামটো কৃষ্ণ দ্বৈপায়ন কৃষ্ণ মানে হ'ল আত্মাৰ আনন্দ কৃষ্ণ মানে হ'ল পৰমাত্মাৰ পৰম সনাতন শক্তি দ্বৈপায়ন মানে হ'ল দ্বীপ যি ভাৱনা আৰু ভক্তিৰ দ্বীপত কৃষ্ণৰূপী সনাতন শক্তিক জাগ্ৰত কৰি চৈতন্য কৰি ৰাখিব পৰা যায় সেই দ্বীপৰ নাম হ'ল কৃষ্ণ দ্বৈপায়ন সেইটো কাৰণে কৃষ্ণ দ্বৈপায়ন দ্বৈপায়ন মানে দ্বীপ অৰ্থাৎ সেই দ্বীপটোত জন্মৰ কাৰণে তেওঁ নাম ৰখা হৈছিলে কৃষ্ণ দ্বৈপায়ন তেওঁ বেদক বিভাজন কৰিলে সেইটো কাৰণে তেওঁৰ নাম হ'ল কি বেদব্যাস বেদ মানে জ্ঞান জ্ঞান হ'ল অপৌৰষ বৈদিক তত্ত্ব যিটো সাধাৰণতে কোনেও বুজি নাপায় অপৌৰষ তত্ত্বটোক পুৰুষৰ মাজত অৰ্থাৎ আত্মতত্ত্বৰ মাজত আনি পেলাই বাকী দিয়া কামটো ঢালি দিয়া কামটো যি কৰে সেইজনৰ নাম হ'ল কি ব্যাস ব্যাস এক জ্যামিতিক সংজ্ঞা বৃত্তৰ কেন্দ্ৰৰ মাজেৰে পৰিধিৰ দুই মূৰক স্পৰ্শ কৰা বৃত্তৰ বৃহত্তম জ্ঞানডালক কোৱা হয় ব্যাস বুলি আমাৰ এই জীৱনো হ'ল এটা বৃত্ত জগতৰ ঈশ্বৰে ৰচনা কৰা এই সংসাৰখনো এটা এটা সংসাৰৰূপী বৃত্ত এই জীৱন আৰু সংসাৰৰূপী বৃত্তত জন্মৰ পৰা মৃত্যুলৈকে অজ্ঞানৰ পৰা জ্ঞানলৈকে মোহৰ বন্ধনৰ পৰা মোহৰ পৰা মুক্তিলৈকে
শাস্ত্ৰৰ জ্ঞানৰ অভাৱৰ পৰা সৰ্বশাস্ত্ৰ বিশাৰদলৈকে প্ৰত্যেকডালেই আত্মাৰূপী তত্ত্বৰ কেন্দ্ৰৰ মাজেৰে প্ৰবাহিত হৈ যোৱা এডাল এডাল ব্যাসস্বৰূপ ৰেখা হয়নে নহয়? যদি আমি জ্যামিতিক দিশেৰে বস্তুটোক চাওঁ, কেন্দ্ৰ হ'ল আমাৰ আত্মা। এই আত্মাৰূপী কেন্দ্ৰক জন্মৰূপী বিন্দুৰ পৰা মুখ্য ধামৰূপী মৃত্যুৰ বিন্দুলৈকে যদি আমি সংযোগ কৰি দিওঁ, তেতিয়াহ'লে এডাল এডাল ব্যাস হ'বনে নহ'ব? বৃত্তৰ বৃহত্তম জ্ঞানলৈকে ব্যাস বুলি কোৱা হয়নে নহয়? গতিকে জীৱাত্মাৰ পৰা পৰমাত্মালৈ, অজ্ঞান অবিদ্যাৰ পৰা মুখ্য ধামলৈ, জীৱনৰ ঈশ্বৰৰ শাস্ত্ৰসন্মত তত্ত্ববিলাকক আমি সৰ্বাংগ সুন্দৰভাৱে আত্ম উপলব্ধি যদি উপলব্ধিৰ যোগেদি আমি অনুভৱ কৰি বুজি লোৱাৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটোকো ব্যাস বুলি কোৱা হয়। এটা ব্যাসৰূপী প্ৰণেতাস্বৰূপ পৰমেশ্বৰৰ ভুল হৈ গৈছে। ভাগৱতৰ প্ৰথম স্কন্ধত হ'ব বেদব্যাসৰ ভুলৰ সংশোধন। নাৰদস্বৰূপ গুৰুৱে তেওঁ ভুলক সংশোধন কৰাব এতিয়া। তাৰ আগতে এই ভাগৱত শাস্ত্ৰ শ্ৰৱণ কৰা দেখাইছে কোনে? কৌণকাদী সহস্ৰ ঋষিয়ে। ভাগৱত কথা প্ৰথম শ্ৰৱণ কৰিছে কৌণকাদী ঋষিসকলে ভাগৱত শাস্ত্ৰত। আমাৰ জীৱনটো ঋষিতুল্য কৰি ল'ব লাগিব। জীৱনৰ মায়ামোহৰ বিষয় বন্ধনৰ পৰা আমি নিজকে মুক্ত কৰি ল'ব পাৰিব লাগিব। তেতিয়াহে আমি সুখৰূপী আত্মতত্ত্ব গুৰুৰ ওচৰত ভাগৱত স্বৰূপ শাস্ত্ৰ আমি শ্ৰৱণ কৰিবলৈ যোগ্য হ'ব। ভাগৱত শ্ৰৱণ কীৰ্তন কৰাৰ প্ৰক্ৰিয়াটো আমাক আৰম্ভণিতে দেখাই দিছে। সেইটো কাৰণে ভাগৱত শ্ৰৱণ কৰিবৰ কাৰণে আমাৰ ভকতে যথেষ্ট নীতি নিয়ম আৰু নিষ্ঠা পালন কৰি পেলাই যায়। ভাগৱত শাস্ত্ৰৰ প্ৰথম আৰম্ভণিৰ তত্ত্বটোতেই এই কথাখিনি গোটেইখিনি আমাক প্ৰতিপাদন কৰি দেখাইছে।